Hello guys, আশা কৰো আপোনালোকে সকলোৱে ভালে আছে আজি আমি যাবলৈ ওলাইছো বাদে খাবলৈ এতিয়া আমি যাম তে পুনৰ মোৰ নতুন এটা ভিডিঅ লৈ আপোনালোকক স্বাগতম জনাইছো আৰু ভিডিঅটো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব যদি মোৰ ভিডিঅটো চাই ভাল লাগে তেতিয়া হলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰি দিব So guys, আমি এতিয়া দোকানলৈ আহিছো যে এটা বার্থডে খাব যাম কিবা এটা লব লাগিব আমি স্পটিং গঞ্জি লৈছো এয়া আমাৰি ফালে দোকানীজন এই দোকানী ভাইটিৰ ওচৰত কিবা লাগিলে আহিব পাৰে দোকানত সকলো ধৰণৰ কাপোৰ আছে সকলোৱে আহিব ইয়াতে কিনিব আমি এতিয়া আহি পালো বার্থডে খাবলৈ আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব ইয়া সকলোৱে সতী থাকি আছে ইয়া মই আপুনি লৈ আছো এতিয়া আজি আমাৰ বাইদেউ পনীৰ লৈ আছে হাতত আৰু সেইফালে মাছ ভাজি আছে এটা বৌয়ে আপোনালোকে চাই থাকিব মই মাজে মাজে দেখাই থাকিম আপোনালোকক বাবুটিয়ে বেলুনবিলাক খুলাই আছে বাৰ্থডেৰ কাৰণে এয়া দেখিবলৈ পাইছে আপোনালোকে বাবু মুখ দেখাই দিয়া ইফালে বনাই আছে বিলাহী মাছ এইটো বাইয়ে বনাই আছে ধুনীয়াকে বনাব জানে সকলোৱে মাতিবি বনোৱাৰ কাৰণে বিলাহী এয়া বিলাহী বনাই আছিল মাছেদি চুল বনাব এইফালে আলু ভাজি আছে এয়া সব সকলোখিনি ৰেডি কৰি লৈছে হেল্ল' গাইজ আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ এতিয়া মানে কেকখিনি কাটিব এয়া আলহী আছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক আপোনালোকে চাই থাকক আৰু মাজে মাজে দেখাই থাকিম আপোনালোকক ভিডিঅ'টো এয়া আলহী তোৰ বৈনীগতক দে বৈনীগতক দে এই আলহীক দিবৰ কাৰণে চাহ ধুনীয়াকে সজোৱা হৈছে আপোনালোকে চাই থাকক এই আহি পিনে এজনী ভণ্টিয়ে বনাই আছে চাহ আৰু এইপিনে মাংস ফালে বহি আছে ধুনীয়াকে এইফালে বৌ এজনী বহি আছে ধুনীয়াকে এয়া দেখিবলৈ পাইছে কি ধুনীয়া আজি বাৰ্থডে না ধুনীয়া ধুনীয়া একদম মানে পুৰা আলহী চালহী আহিছে আজি কাজি এইপিনে আৰু আলহী আছে এইপিনে নতুন নতুন আহি আছে এয়া দেখিবলৈ পাইছে আপোনালোকে চাই থাকক এয়া বাইদেউ এজনী ভণ্টি এইজনী নবৌ বহি আছে ধুনীয়াকে গৰম লাগিছে এইজনী আৰু ভণ্টি
Aja ni nak kita mula.